ভাৰতৰ কোন ঠাইত বিয়াৰ আগতে ফুলসজ্জা কৰা হয়? যোৱাবাৰৰ প্ৰশ্ন আছিল মানৱ কম্পিউটাৰ বুলি কাক জনা যায়। ইয়াৰ উত্তৰটো হৈছে শকুন্তলা দেৱী। প্ৰথম 10 গৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নাম আৰু ৰেণ্ডমলি বাছি লোৱা 5 গৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নামবোৰ হ'ল এনেধৰণৰ: পাৰ্থপ্ৰতিম দাস, সানিদুল ইছলাম, লক্ষ্মণ হুছেইন, ৰিমলি ডেকা, নীলামণি হাজৰিকা, ধ্ৰুৱজ্যোতি কলিতা, মঞ্জিত তালুকদাৰ, প্ৰণৱজ্যোতি দলে, সত্যজিৎ শইকীয়া, শফিকুল ইছলাম, প্ৰাঞ্জল মৰাণ, যদুকুমাৰ ডাও, অঞ্জনা বড়ো, ছাইদুৰ ৰহমান আৰু পৰি বৰুৱা। শুদ্ধ উত্তৰ দিতাসকলক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ। আৰু যিসকল সদাশয় ব্যক্তিয়ে অংশগ্ৰহণ কৰিলে তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু আশা কৰোঁ আপোনালোকে পুনৰ অংশগ্ৰহণ কৰি জ্ঞান পিপাসুমনৰ পৰিচয় দিব। এতিয়া আহকচোন আজিৰ ভিডিঅ'টোলৈ আগবাঢ়োঁ। 1 নম্বৰ প্ৰশ্নটো হৈছে, কোনবিধ জীৱয়ে যিকোনো বস্তু নিজৰ ভৰিৰে তেজ কৰে? ইয়াৰ উত্তৰটো হৈছে পখিলা। 2 নম্বৰ প্ৰশ্নটো হৈছে, কোনখন দেশৰ 5জন প্ৰধানমন্ত্ৰীৰ ফটো কেতিয়াও তোলা নাছিল? ইয়াৰ উত্তৰটো হৈছে আমেৰিকাৰ। 3 নম্বৰ প্ৰশ্নটো হৈছে, কোনখন দেশে প্ৰথম কম্পিউটাৰ ভাইৰাছ বনাইছিল? আপুনি জানেনে? জানে যদি উত্তৰটো কমেণ্ট কৰি জনাব। ইয়াৰ উত্তৰটো হৈছে পাকিস্তান। হয়, পাকিস্তানে প্ৰথম কম্পিউটাৰ ভাইৰাছ বনাইছিল। 4 নম্বৰ প্ৰশ্নটো হৈছে, সকলোতকৈ বেছি কোনবিধ জীৱয়ে কামোৰাৰ ফলত মানুহৰ মৃত্যু হৈছে? ইয়াৰ উত্তৰটো হৈছে মহ। 5 নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে, ভাৰতৰ কোন ঠাইত বিয়াৰ আগতে ফুলসজ্জা কৰা হয়? কথাষাৰ আচৰিত কিন্তু সত্য। ইয়াৰ উত্তৰটো হৈছে উৰিষ্যাৰ বিলি নামৰ ঠাইত তেওঁলোকৰ পৰম্পৰা অনুসৰি বিয়াৰ আগতে ফুলসজ্জা কৰা হয়। আপোনালোকৰ বাবে এইটো প্ৰশ্ন, কল্পনা চাওলা আৰু তেওঁৰ দলটোৱে মহাকাশলৈ যোৱা মহাকাশযানখনৰ নাম কি? উত্তৰটো কমেণ্ট কৰি জনাব। আজিৰ প্ৰশ্ন উত্তৰকেইটা কেনে লাগিল নিশ্চয় কমেণ্ট কৰি জনাব। ভাল লাগিলে লাইক কৰিব আৰু গ্ৰুপবোৰত শ্বেয়াৰ কৰিব। আৰু যদি আপুনি নতুন তেন্তে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল ছবিটো টিপি দিব। ধন্যবাদ।